প্রিয়াঙ্কা আহিছো খবৰৰ মাজলৈ। বানাক্রান্ত রাইজৰ খবৰ লবলৈ যোৱা বিধায়ক চক্রধৰ গগৈ বহু খেদা দিলে রাইজে। খোৱাং সমষ্টি হৈ পৰিছে বানৰ এতিয়া কবলত পৰিছে। বানাক্রান্ত শিপিপাঠী আশ্রয় লৈ আছে। মঙলবাৰে বানাক্রান্ত খবৰ লবলৈ গৈছিল খোৱাং সমষ্টিৰ বিধায়ক চক্রধৰ গগৈ। হাতত লৈ গৈছিল বানাক্রান্তক দিবলৈ এডাল মম আৰু এপেকেট মোক হেদুৱা ধূপ। বানাক্রান্ত ওলোটা বিধায়ক চক্রধৰ গগৈ, আমি কিনি দিম বুলি মোক হেদুৱা ধূপ মম কিনি দিম বুলি ওলোটাই প্রশ্ন করলে। সাহায্য দিয়ার সলনি রাইজক মম ধূপ দিবলৈ গৈ পহু খেদা খালে বিধায়ক চক্রধৰ গগৈয়ে। খোৱাং সমষ্টি কলাখোৱা পঞ্চায়তৰ অন্তর্গত দিহিং থান গাঁৱত সংঘটিত হৈছে ঘটনাটো। বানাক্রান্ত খবর নোলোৱাৰ অভিযোগ উঠিছিল চক্রধৰ গগৈৰ বিৰুদ্ধে আৰু এতিয়াও খাদ্য খোৱা পানী আদিৰ যোগান ধৰা নাই বুলি অভিযোগ কৰিছে স্থানীয় লোকে। আপনার দুটকা পাই নাইব ইয়াত শুনি আছো কেনে কইছো আজি আপনি কি আনিছে কি আপনি আপনার দুটকা পাই নাইব ইয়াত শুনি আছো কেনে কইছো এসময়ত বিহালি সমষ্টিৰ পৰাই বিধায়ক নিৰ্বাচিত হোৱা পল্লৱ লোচন দাসক বিৰোধিতা কৰিছে এতিয়া বিহালী ৰাইজে। বিহালী বিধানসভা নিৰ্বাচন উপ নিৰ্বাচনৰ বাবে উঠি পৰি লগা পল্লৱ লোচন দাসক এতিয়া মুকলিকৈ বিৰোধিতা কৰিছে একালৰ তেওঁৰে একাংশ সতীৰ্থই। সম্প্ৰতি বিহালীত চলিছে হেভিৱেট নেতাৰ হাই ভল্টেজ যুঁজ। সমূহ সময়ত বিজেপি দলৰ ৰাজ্যিক সাধাৰণ সম্পাদক পল্লৱ লোচন দাস আৰু বিজেপিৰ প্ৰাক্তন ৰাজ্যিক সভাপতি তথা সাংসদ ৰঞ্জিত দত্ত আৰু তাৰ মাজতে বিহালীত পল্লৱ লোচন দাসৰ বিৰুদ্ধে প্ৰতিবাদত নামিল সদৌ অসম আদিবাসী ছাত্ৰ কথা। বিহালীৰ কেটেলাত পল্লৱ লোচন দাস গ' বেক, পল্লৱ লোচন দাস হাতাও, বিহালী বাচাও আদি শ্লোগান দি প্লে কাৰ্ডেৰে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আছে। বিহালী আশাৰ অভিযোগ বিহালী সমষ্টিত এছ চিৰ বাবে সংৰক্ষণ, চাহ শ্ৰমিকৰ মজুৰি আৰু জনগোষ্ঠীৰ জনজাতিৰ স্বীকৃতিৰ বিষয়ত নিমাত পল্লৱ লোচন দাস, যাৰ বাবে সদৌ অসম আদিবাসী ছাত্ৰ সন্থাই বিহালী উপ নিৰ্বাচনত পল্লৱ লোচন দাসক প্ৰাৰ্থিত্ব প্ৰদান কৰাটো বিচৰা নাই। বিপৰীতে বিহালী আশাই পল্লৱ লোচন দাসৰ বাহিৰে বিজেপিৰ আন যিকোনো প্ৰাৰ্থীকে সমৰ্থন কৰিব বুলিও স্পষ্ট কৰি দিছে। আমাৰ বিহালী সমষ্টিত যেতিয়া নেকি এসি লাগু কৰিছে তেতিয়াও কোনো ধৰণৰ মাত মতা দেখা পোৱা নাই, আৰু যেতিয়া নেকি আমাৰ কৰোণাৰ সময় আছিলে তেতিয়া আমাৰ আদিবাসী ৰাইজে বহুত কষ্ট পাইছে, বহুত দুখ পাইছে, তেতিয়া আমি কোনো ধৰণৰ তাক সহায় সহযোগ কৰা দেখা পোৱা নাই। গতিকে এতিয়া আমাৰ ৰাইজে তেওঁক বিচৰা নাই আৰু আমি অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰক আমি এই সংবাদ মাধ্যমৰ যোগেদি আহ্বান জনাওঁ যে ইয়াত আমাৰ বিহালীৰ লোকেল কোনোবা এজনক প্ৰাৰ্থিত প্ৰতিনিধি দিয়ক, আমাক পল্লৱ লোচনক নালাগে।
আৰু আমি পল্লৱ লোচনক সাপোর্ট নকৰো। অবিনাশৰ মৃত্যুক লৈ চৰকাৰক সমালোচনা কৰিছে ভূপেন বৰাই। ৰাস্তা এটা অবিনাশৰ নামত দিলে সমস্যা সমাধান নহয়, দোষী কোন বিচাৰি উলিয়াবই লাগিব। নলাটো মুকলি নাথাকিলে অবিনাশৰ মৃত্যু নহলহেঁতেন। মুখ্যমন্ত্ৰীয়ে দোষীক ৰক্ষণাবেক্ষণ দিব বিচাৰিছে নেকি? মুখ্যমন্ত্ৰীয়ে কওক এনে ঘটনা দুনাই নহব নেকি? 60 বছৰ কংগ্ৰেছে নকৰা কাম 60 মাহত কৰিম বুলি কৈছিল, 120 মাহ পাৰ হলে একো কাম নহল বুলি কৈ এনেদৰে চৰকাৰৰ বিৰুদ্ধে সৰব হৈ পৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন কুমাৰ বৰা। মই মুখ্যমন্ত্ৰী ডাঙৰীক আহ্বান জনাম যে আপুনি গুৱাহাটীবাসীক এটা কমিটমেণ্ট দিয়ক যে অবিনাশ চৰকাৰৰ এই ধৰণৰ কৰুণ মৃত্যু চৰকাৰৰ অদূৰদৰ্শিতাৰ কাৰণে হোৱা শেষ মৃত্যু হওক। অবিনাশৰ ককাদেউতাকেও মোক কৈছে যে আমাৰ ঘৰত যি হ'ল হৈ গ'ল, আৰু যাতে বেলেগ এটা পৰিয়ালে তেওঁৰ নাতি বা পুত্ৰ হেৰুৱাবলগীয়া নহয় তাৰ দায়িত্ব কোনে ল'ব? তাৰ দায়িত্ব মুখ্যমন্ত্ৰীয়ে ল'ব লাগিব। আৰু তাত গৈ মুখ্যমন্ত্ৰী ডাঙৰীয়াক কৈছে যে ৰাস্তাটো অবিনাশৰ নামত দিব। এতিয়া যদি মুখ্যমন্ত্ৰীয়ে ৰাস্তাটো অবিনাশৰ নামত দিম বুলি কৈ ফালৰি কাটে, তেতিয়াহ'লে মই ক'ম যে তেখেতে এই গোটেই ঘটনাটোৰ কাৰণে যি জগৰীয়া তেওঁলোকক সুৰক্ষা দিব বিচাৰিছে। আৰু গুৱাহাটী স্মাৰ্ট চিটি আমাক নালাগে, কিন্তু গুৱাহাটী মৃত্যু নগৰী পাব চাই দিয়ক। 10 বছৰ বিজেপি কেন্দ্ৰত থাকিলে, 10 বছৰ বিজেপি অসমত থাকিলে, বিচাৰিছিলে 60 মাহ। 7 সালমে কংগ্ৰেছ নে যোন নেহি কৰ চেকা 7 মহিনামে বিজেপিও কৰকে দেগা কৈছিলে নাই কওক। এতিয়া আপোনালোকে বিচৰা সময়টো ডাবুল হৈ গ'ল, 120 মাহ হ'ল। এতিয়া আৰু কংগ্ৰেছৰ কথা কৈ নাথাকিব। গুৱাহাটীৰ কৃত্ৰিম বানপানী সমস্যা ৰোধ কৰা স্থায়ী সমাধান সূত্ৰ ওলোৱাৰ দাবীত আছুৰ প্ৰতিবাদ। শ্বহীদ ন্যাসৰ পৰা আছুৱে কেইবাটাও দাবীত সমৰ্থনৰ বিক্ষোভ কাৰ্যসূচী গ্ৰহণ কৰিছে। সদৌ গুৱাহাটী ছাত্ৰ সন্থাৰ নেতৃত্বত ওলোৱা হৈছে এই প্ৰতিবাদী কাৰ্যসূচী। গুৱাহাটীৰ কৃত্ৰিম বান সমস্যা ৰোধত ৰাজ্য চৰকাৰৰ ব্যৰ্থতাৰ অভিযোগ উত্থাপন কৰে সদৌ অসম ছাত্ৰ সন্থাৰ প্ৰতিবাদকাৰীসকলে। হাতে হাতে প্লে কাৰ্ড লৈ প্ৰতিবাদ সাব্যস্ত কৰা প্ৰতিবাদকাৰীসকলক আৰক্ষীয়ে বাধা প্ৰদান কৰাত হুলস্থূলীয়া পৰিস্থিতিৰ সৃষ্টি হৈছে। এটুকুৰা মাটিক লৈ তেজপুৰৰ দুই পক্ষৰ মাজত তুমুল সংঘাত। তেজপুৰ ৰাজচক্ৰৰ অধীনত থকা হলেশ্বৰ 3 বিঘা মাটিক লৈ দুটা ফৈদৰ মাজত লাগিছে সংঘাত। উত্তৰাধিকাৰী সূত্ৰে মাটি প্ৰদান কৰাৰ পাছত সেয়া মাটি বিক্ৰী কৰিছিল একাংশই, কিন্তু শেহতীয়াকৈ 4 লেনত মাটি যোৱাৰ পিছতে এতিয়া নতুনকৈ মাটিৰ জবানবন্দীত নামভৰ্তি কৰাক লৈ লাগিছে সংঘাত। আগবঢ়াইছো হেমন্ত কুমাৰ নাথৰ এক বিশেষ প্ৰতিবেদন। হয়, আক্ৰোশমূলকভাৱে 3গৰাকী মহিলাৰ সম্পত্তিক লৈ যি এক আক্ৰোশমূলক স্থিতি গ্ৰহণ কৰিছে তাক লৈ এতিয়া দেখা গৈছে এটা পৰিয়ালৰ মাজত তেওঁলোকৰ আহুকালৰ সৃষ্টি হৈছে। মই উপস্থিত আছোঁ তেজপুৰৰ বৰগুলিত আৰু আমি এইখিনিতে উল্লেখ কৰিম প্ৰয়াত তালেব হুছেইনৰ 4 পুত্ৰ। সেই 4 পুত্ৰৰ ভিতৰত বৰ্তমান জীৱিত আছে নবী হুছেইন আৰু মকবুল হুছেইন, শামছুল হুছেইন আৰু আলী হুছেইন। এই 3 পুত্ৰ ইতিমধ্যে মৃত্যু ঘটিছে আৰু তেওঁলোকৰ যি ভনী অৰ্থাৎ তালেব হুছেইনৰ কন্যা আছিল জেলেকা খাতুন, মালেকা খাতুন আৰু মালিকজান বিবি। তেওঁলোকক ক্ৰমে ইটাখোলা, বৰঘাট আৰু শ'লমৰা 40-50 বছৰ পূৰ্বে বিয়া দিছে। মই আপোনাৰ ওচৰলৈকে আহিছোঁ, জানিব বিচাৰিম ঘটনাটো কি, কওকচোন। ঘটনাটো মানে আমাৰ পেহীহঁত বিয়া হৈছিলে প্ৰায় আজি 50-45 বছৰ হৈ গ'ল। কিন্তু তেখেতক আমাৰ দেউতাহঁতে এবাৰ মাটি সম্পত্তি দিছিলে সিহঁতক, তেতিয়া সিহঁতে সেইখিনি মাটি বিক্ৰী কৰিছে, বিক্ৰী কৰি পইচা পাতি লৈ গ'ল। কিন্তু ভুল বকতো সিহঁতে পিছত আকৌ নামটো সিহঁতে জবানবন্দী কৰি কমালে। কমোৱাৰ পিছত এতিয়া মানে সিহঁতে আকৌ মানে জোৰ জোৰচি কৰি আছে মাটি লাগে বুলি, বিভিন্ন ধৰণৰ মানসিক আৰু শাৰীৰিক অত্যাচাৰ কৰি আছে আমাৰ ওপৰত। আৰু এতিয়ালৈকে 6-7টামান কেছ আমাৰ ওপৰত জাপি দিছে সিহঁতে। আৰু আমাৰ চাচা এজনক বেমাৰী মানুহ জোৰ জোৰচি কি ঘৰৰ পৰা উঠাই লৈ গৈছে মেডিকেলত লৈ যাব বুলি, লৈ কিনি জোৰ জোৰচি কৰি তাক টিপ চহী কৰাই যে আপুনি মাটি বিক্ৰী কৰিছে বুলি সিহঁতে দলিল বনালে। এই ক্ষেত্ৰত আপোনালোকে এজন পেহাৰ নাম উল্লেখ কৰিছে, তেওঁ শাহাবুদ্দিন খলমৰা, তেওঁ মেইন মানুহ। আৰু তেখেতে আমাক গুণ্ডা বাহিনী লগাই দিছে মাৰিবৰ কাৰণে, দাবী ধমকি দিছে। দেখুৱাইছোঁ এইগৰাকী ব্যক্তি সতু ধৰ এইগৰাকী ব্যক্তি আৰু প্ৰয়াত তালেব হুছেইনৰ পুত্ৰ। আপোনাক লৈ গৈছিলে তেওঁলোকে? অমুক গড়ৰ পৰা লৈ গৈছে,
মেডিকেলত ভর্তি করাব বলি, মেডিকেলত লওয়া নাই, লইছে কোর্ট, কোর্টর রাস্তার কিনারত রাখি পেলাই এই যাব দিনে কোর্টর পাড়া মহরিক লয়ে আহিছে। এক ব্রেকিং নিউজ, অসমত বৃদ্ধি পাব মন্ত্রী বিধায়কর দরমহা, দরমহা পেনশন বৃদ্ধির বাবে প্রস্তাব, 50% দরমহা বৃদ্ধির সম্ভাবনা আছে মন্ত্রী বিধায়কর। বিধানসভা উপাধ্যক্ষ অধ্যক্ষতা গঠন হয়েছে কমিটি, তিনিজনীয়া কমিটিয়ে এমাহের ভিতর দিব লাগিব প্রতিবেদন। দেশের অন্য রাজ্যের মন্ত্রী বিধায়কর দরমহার খতিয়ান লব কমিটিয়ে। কমিটিখনের প্রথমখন বৈঠক সোমবারে অনুষ্ঠিত হব বিধানসভার GNB বিল্ডিংত হয়েছিল বৈঠকখন। 2018 অন্তিমবারের বাবে বৃদ্ধি হয়েছিল বিধায়কর দরমহা, আর এটা পুনের বৃদ্ধি হওয়ার সম্ভাবনা আছে মন্ত্রী বিধায়কর দরমহা বৃদ্ধি পাব। অসমত বৃদ্ধি পাব মন্ত্রী বিধায়কর দরমহা, দরমহা পেনশন বৃদ্ধির বাবে প্রস্তাব জারি করা হয়েছে, 50% দরমহা বৃদ্ধির সম্ভাবনা আছে মন্ত্রী বিধায়কর। বিধানসভা উপাধ্যক্ষ অধ্যক্ষতা গঠন হয়েছে কমিটি, আর এই কমিটিয়ে এমাহের ভিতর দিব লাগিব প্রতিবেদন। দেশের অন্য রাজ্যের মন্ত্রী বিধায়কর দরমহার খতিয়ান লব, আর তারপরে দাখিল করব কমিটির প্রথমখন বৈঠক সোমবারে অনুষ্ঠিত হয়ে যায় বিধানসভার GNB বিল্ডিংত হয়েছিল এখন বৈঠক। 2018 অন্তিমবারের বাবে বৃদ্ধি হয়েছিল বিধায়কর দরমহা। গাঁওসহ জেলার খবর আছে আর খবর, কিন্তু তার আগে একটা সরু বিরতি। এইটো মাইথান স্টিল নহয়, ওচর সুবুরিয়া সকলে লগাইছে। স্ট্রং মানে মাইথান স্টিল। অলিম্পিকৰ পূৰ্বে ফ্ৰান্সত ঘটিছে বৃহৎ অঘটন। অহা 27 জুলাইৰ পৰা ফ্ৰান্সত অনুষ্ঠিত হ'ব অলিম্পিক। ইয়াৰ পূৰ্বে ফ্ৰান্সত দেখা পোৱা গৈছে ৰাজনৈতিক অচলাৱস্থা, হিংসাৰ সূত্ৰপাত হৈছে ফ্ৰান্সৰ বিভিন্ন চহৰৰ ৰাজপথত। সৰ্বাধিক আসন লাভ কৰাৰ সুবাদত এটা উগ্ৰ বাওঁপন্থী মিত্ৰজোঁটৰ সমৰ্থকসকল এক প্ৰকাৰ উন্মাদ হৈ পৰিছে। কিহৰ কাৰণে ফ্ৰান্সত এনেধৰণৰ ৰাজনৈতিক অচলাৱস্থাৰ সূত্ৰপাত হৈছে? যোৱা দেওবাৰে ফ্ৰান্সত অনুষ্ঠিত হৈছিল দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন, আৰু এই দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত সকলোৱে ভাবিছিল উগ্ৰ সুপন্থী মিত্ৰজোঁট জয়ী হ'ব। কাৰণ প্ৰথম পৰ্যায়ৰ নিৰ্বাচনত 31% ভোটেৰে প্ৰথম স্থানত আছিল উগ্ৰ সুপন্থী মিত্ৰজোঁট। কিন্তু দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত দেখা পোৱা গ'ল উগ্ৰ বাওঁপন্থীৰ মিত্ৰজোঁটে সৰ্বাধিক আসন লাভ কৰিলে, আৰু এক প্ৰকাৰ চৰকাৰ গঠন কৰাৰ দিশে অগ্ৰসৰ হৈছে এই মিত্ৰজোঁট। কিন্তু ইয়াৰ বিপৰীতে উগ্ৰ সুপন্থী মিত্ৰজোঁট, যিটো মিত্ৰজোঁটৰ নাম নেশ্যনেল ৰেলী, সেই মিত্ৰজোঁটটো পৰাজয়ৰ দিশে অগ্ৰসৰ হৈছে। সেই মিত্ৰজোঁটটোৱে ফ্ৰান্সত অবৈধ প্ৰৱজনকাৰীক বিতাৰণ কৰা, সীমান্ত চিল কৰা, আৰু ফ্ৰান্সৰ যিবোৰ সামাজিক সুবিধা, সেই সুবিধাসমূহ কেৱল ফ্ৰান্সৰ ভূমিপুত্ৰই লাভ কৰাৰ পোষকতা কৰিছিল। কিন্তু ফ্ৰান্সৰ জনতাই এক প্ৰকাৰ দেখা পোৱা গৈছে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পৰা সেই উগ্ৰ সুপন্থী মিত্ৰজোঁটক এক প্ৰকাৰ নস্যাত কৰিছে। উগ্ৰ সুপন্থীৰ মিত্ৰজোঁটক নস্যাত কৰাৰ কিন্তু এক ৰাজনৈতিক কাৰণো আছে, এক ৰাজনৈতিক কৌশলো আছে। বৰ্তমানৰ ফ্ৰান্সৰ যিজন ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰ, তেওঁৰ দলটো হৈছে চেণ্ট্ৰিষ্ট পাৰ্টি, আৰু তেওঁৰ দলটোৱে দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনৰ পূৰ্বে গোপনে মিত্ৰালী স্থাপন কৰিলে উগ্ৰ বাওঁপন্থী মিত্ৰজোঁটৰ সৈতে, যিটো মিত্ৰজোঁটৰ নাম নিউ পপুলাৰ ফ্ৰণ্ট। আৰু এই গোপন মিত্ৰালী কৰাৰ পিছত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচনত প্ৰায় 200 জন প্ৰাৰ্থীয়ে নিজৰ নাম প্ৰত্যাহাৰ কৰিলে নিউ পপুলাৰ ফ্ৰণ্টৰ পৰা, যাতে যিসকল ভোটাৰে নেশ্যনেল ৰেলীক বিৰুদ্ধাচৰণ কৰিছিল সেইসকল ভোটাৰ ভাগ ভাগ নহয়, একত্ৰিত হৈ থাকে। আৰু ইয়াৰ কাৰণেই এক প্ৰকাৰ নেশ্যনেল ৰেলী নামৰ মিত্ৰজোঁটটো পৰাজিত হোৱা পৰিলক্ষিত হ'ল। ইতিমধ্যে ফ্ৰান্সৰ প্ৰধানমন্ত্ৰী গেব্ৰিয়েল আটালে নিজৰ পদত্যাগ পত্ৰ ৰাষ্ট্ৰপতিক দাখিল কৰিছে। ৰাষ্ট্ৰপতিয়ে কি ভূমিকা গ্ৰহণ কৰে সেয়া লক্ষণীয় হ'ব। ফ্ৰান্সত যিধৰণে প্ৰৱজনকাৰী সংখ্যা দিনক দিনে বৃদ্ধি পাইছে, সেই ওচৰ চুবুৰীয়াসকলে লগাইছে।
স্ট্রং মানে মাইট এন্ড স্টিল। রঙিয়ার কয়া আরক্ষী থানা অন্তর্গত এখন গাঁৱত জঘন্য ঘটনা সংঘটিত হয়েছে। এগারী মুখপথীর যুবতীক আত্মহত্যা একেখান গাঁৱৰে এজন বিশেষ সম্প্রদায়ের যুবকের রাইসুদ্দিন নামৰ এজন বিশেষ সম্প্রদায়ের যুবকৰ কামনার বলি হয়েছে এগারী মুখপথীর যুবতী। বিশেষ সম্প্রদায়ের যুবকজনের বিরুদ্ধে কয়া থানাত এজাহার দাখিল করেছে আর তথাপিত আরক্ষী কোনো ধরনের ব্যবস্থা গ্রহণ করা নাই বলে অভিযোগ উত্থাপন হয়েছে। বিশেষ সম্প্রদায়ের যুবকজনের ঘর কাম বন করা যুবতীগীক ভয় ভাবুকিরে ধর্ষণ করাত আত্মহত্যা হয় আর প্রতিদিনে ভয় ভাবুকিরে যৌন উৎপীড়ন চলাইছিল রাইসুদ্দিন নামৰ যুবকজনে। এজাহার দাখিল করার পাঁচ দিনের পিছতো অভিযুক্ত আটক করবলে সক্ষম হওয়া নাই। কয়া আরক্ষীয়ে কোনো ধরনের ব্যবস্থা গ্রহণ নকৰা অভিযোগ উত্থাপন হয়েছে, যার বাবে এটা ক্ষোভিত রাইজে অতি শীঘ্রে দোষীক কারায়ত্ত করে কঠোর শাস্তি বিহিবলে দাবী জানাইছে। শোণিতপুরের জামুগুড়িহাটত 14 বছরের নাবালিকাক ধর্ষণ করা হয়েছে। ঘরত কোনো নথকার সুযোগ লৈ নাবালিকাক ধর্ষণ করেছে এজন 50 বছরের বৃদ্ধ। জামুগুড়িহাটর ভরলি চাপরিত সংঘটিত হয়েছে ঘটনা। 50 বছরের মফিজুদ্দিন আলী নামৰ লোকজনে ধর্ষণ করেছে নাবালিকাগীক। ঘরত পিতৃ মাতৃ নথকার সুযোগ লৈ ধর্ষণ করেছে নাবালিকাগীক আর এই কথা কারো আগত নকবলে পিতৃ মাতৃক কারোর আগত যদি প্রকাশ করে তেনহলে হত্যার ভাবুকি দিছিল মফিজুদ্দিন আলিয়ে। দুবারক ভয় ভাবুকিরে ধর্ষণ করেছিল নাবালিকাগীক। পরিয়ালের লোক নাবালিকাগীকে জানাত এই ঘটনা পিছত পোহরলে আহে আর এই পর্যন্ত ধর্ষণকারী মফিজুদ্দিন আলীক গ্রেফতার করবলে সক্ষম হওয়া নয়, পলাতক হয়ে আছে মফিজুদ্দিন। কলিয়াবৰত উভতি বৈছে কলঙৰ উপনৈ। মিছা হাতীমুৰা বান ভঙাৰ পিছত এতিয়া ব্ৰহ্মপুত্ৰৰ পানীৰে উপন্তি পৰিছিল কলঙৰ বুকু। কলঙত সংযোগ হোৱা পাহাৰীয়া জুৰি মিছা নৈখনৰ পানীও উফন্দিবলৈ আৰম্ভ কৰিছে। মিছা নৈৰ পানী কলঙেদি বৈ যোৱাৰ পৰিৱৰ্তে এতিয়া কলঙেদি বোৱা ব্ৰহ্মপুত্ৰৰ পানী মিছা নৈৰহে উভতিবলৈ আৰম্ভ কৰিছে, যাৰ ফলত এতিয়া বাহনী পানীত প্লাবিত হৈছে বৰালি গাঁও, দলগাঁও, দাৰিগজি আদি অঞ্চল। বাহনী পানীত বুৰ গৈছে বৰালি গাঁৱৰ ৰাষ্ট্ৰীয় ঘাইপথৰ পৰা বামুনী সংযোগী বালিবাহাট পথটো। বিগত 5 দিনে পথটো ব্যাহত হৈ পৰিছে এতিয়া যাতায়াত। পথাৰৰ কাষৰ অঞ্চলসমূহৰ ঘৰ দুৱাৰসমূহো এতিয়া মিছা নৈ বাহনী পানীৰ কবলত পৰিছে। আগবঢ়াইছো দিবাকৰ দাসৰ বিশেষ প্ৰতিবেদন। এয়া এটা পথ আৰু এইটো হৈছে বালিবাটৰ পৰা বামুনি নিজৰি অঞ্চল সংযোগী এটা পথ আৰু এই পথটোৰে এতিয়া কিন্তু যাতায়াত কৰাত ব্যাপক অসুবিধা হৈছে। আমাৰ দৃশ্য দেখুৱাম, এই এনেদৰে খোজকাঢ়ি অহা যোৱা কৰি আছে কিন্তু এই পথটোৰে পথটোৰ ওপৰত একাঁঠুলৈকে পানী আছে, যাৰ ফলত এই পথে যাতায়াতত অসুবিধাৰ সৃষ্টি হৈছে। কিয়নো কলঙৰ বাহনী পানী মিছা নৈৰে উভতি আহি এই অঞ্চলত প্ৰৱেশ কৰিছে, যাৰ ফলত এনেদৰে প্লাবিত হৈছে পথটোৰ লগতে দাঁতি কাষৰীয়া যি কৃষিপথাৰ আছে কৃষিপথাৰো কিন্তু পানীত ডুব গৈছে। এই ৰাস্তাটো কেতিয়াবা পানীত এনেকৈ ডুবি আছে, আজি 1 সপ্তাহৰ 10 দিনমান হ'ল না। পানী কোনফালে আহিছে? পানী পশ্চিম ফালৰ পৰাই পূবফালে গৈ আছে, মিছাৰ ফালৰ পৰা আহিছে। আমি এনে ঘুৰিব গলো তাত পানী চাবলৈ। নাই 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 চলা। আপুনি কোনখন গাঁৱৰ? মই কেলিটিঙৰ। নাই নাই নোৱাৰে, এতিয়া ঘূৰি গৈ আছোঁ আৰু ঘৰত, কি কৰিম। নাই আমাৰ সেইটো ছাইডত হোৱা নাই, এইটো ছাইডতে হৈছে। বহুত বাঢ়ি আছে, ডেইলি বাঢ়ি আছে, 1 ফুট 2 ফুট কৰি বাঢ়ি আছে, বাঢ়ি আছে। এই হাতীগাঁও হৈ এনেকুৱা এইটো ৰাস্তাৰে যাব পৰা নাই। নাই নিশ্চয়কৈ, যিহেতু কলঙৰ বানে এই অঞ্চলটো প্লাবিত কৰিছে কিন্তু তাৰ ফলত এতিয়া তেওঁলোকে এই পথেৰে অহা যোৱা কৰাত অসুবিধাৰ সৃষ্টি হৈছে আৰু এনেদৰে দেখা গৈছে এইসকল লোকে অন্য পথেৰে ওলাই যাবলগীয়া আছে বিভিন্ন কাৰণত, বিভিন্ন কামত ৰাষ্ট্ৰীয় ঘাইপথত। কিন্তু এইটো এটা ব্যস্তপূৰ্ণ পথ, এক উদ্যোগিক অঞ্চল, উদ্যোগ আছে বহুতো ইয়াত, কিন্তু সেই অঞ্চল উদ্যোগসমূহ কিন্তু এতিয়া বন্ধ হৈ পৰা দেখিছে যিহেতু এই পথটোৰে যান বাহন আহিব পৰা নাই বা শ্ৰমিক ওলাই আহিব পৰা নাই, যাৰ ফলত দেখা গৈছে এতিয়া এই যিটো বালিবাটৰ পথত এতিয়া এনেদৰে বানপানীয়ে ডুবাই পেলোৱাৰ ফলত ব্যাপক অসুবিধাৰ সৃষ্টি হৈছে। রাহুল গান্ধীর শিলচর ভ্রমণক লৈ তীব্র কটাক্ষ কেন্দ্রীয় রাজ্যিক মন্ত্রী পবিত্র মার্ঘেরিটার। হাইলাকান্দিত বান বিধ্বস্ত অঞ্চল পরিদর্শন করে রাহুল গান্ধীক তীব্র সমালোচনা করে পবিত্র মার্ঘেরিটায়। শিলচর বিমানবন্দরত বহি রাহুল গান্ধীয়ে বরাকর বান পরিস্থিতি বুঝ লৈছে বলে কটাক্ষ করে পবিত্র মার্ঘেরিটায়। বিমানবন্দরের পর মাত্র 20 কিলোমিটার দূরত বান শিবির আছিল কিন্তু তালে রাহুল গান্ধী নগল বলে সমালোচনা করেছে
কংগ্রেসে টুইট করে ফটো উঠায় নিজের দায়িত্ব সামরি লয়, কিন্তু আমি বানাকান্তর কাশলে আহি খবর লো বলে তাৎপর্যপূর্ণ মন্তব্য করেছে পবিত্র মার্ঘেরিটে। এতিয়া আমি বানর আক্রান্ত মানুষের মাজত আছো, তেওঁলোকে ফটো তুলিছে, আমি বানর আক্রান্ত মাজত আছো। আর রাহুল গান্ধীর কথা কি কম, তেওঁতো রাজপুত্র, তেওঁ মাত্র 15-20 কিলোমিটার আহিলে আমার যেবিলাক বানর শিবির আছে শিবিরলে আহিব পারিলেহেতেন, মানুষের মনের কথা গম পাব পারিলেহেতেন, কতো নগল। গতি টুইট করে ফটো তুলে তেওঁলোকে গালি পারে, কিন্তু প্র্যাকটিক্যালি মোস্ট ওয়েলকাম, লোকসভাত করক, রাজ্যসভাত করক, বিধানসভাত করক, কিন্তু উত্থাপন মানে এয়ারপোর্টত থাকি রাহুল গান্ধী ল্যান্ডেড ইন দ্য শিলচর এয়ারপোর্ট জাস্ট 20 কিলোমিটার্স অওয়ে, দেয়ার আর সো মেনি রিলিফ ক্যাম্পস অফ ফ্লাড এফেক্টেড এরিয়া, বাট হি ডিড নট ভিজিট ইট, দিস ইজ দ্য আল্টিমেট ট্রুথ। অসম লোকসেবা আয়োগৰ আৰ্হিত হ'ব এডিআৰৰ তৃতীয় আৰু চতুৰ্থ বৰ্ষৰ পৰীক্ষা। টপ হেডলাইনছ আগবঢ়াইছে